আজি ইণ্টাৰনেশ্যনেল ডে' অৱ যোগা টুৱেণ্টি ফাৰ্ষ্ট জুন এইটো যোৱা প্ৰায় দহ বছৰ সমগ্ৰ বিশ্বত উদযাপন কৰি আহিছে আমি ভাৰতীয় মানুহ হিচাপে আজিৰ দিনত বহুত গৌৰৱ অনুভৱ কৰোঁ কি ভাৰতবৰ্ষৰে এটা জীৱন ধাৰণা আৰু আমাৰ যিটো ভাৰতবৰ্ষখন আমি ক'ব নোৱাৰা সময়ৰ পৰাই এই য়োগা আৰু বিভিন্ন ট্ৰেডিশ্যনেল ট্ৰেডিশ্যনেলি আমাৰ ভাৰতীয় মানুহবিলাকে মেডিটেশ্যন এই জীৱনৰ বিভিন্ন সুস্থ ৰখাৰ কাৰণে মন বা শৰীৰ সুস্থ ৰখাৰ কাৰণে বিভিন্ন কা প্ৰগ্ৰামবিলাক বা বিভিন্ন এক্সাৰচাইজবিলাক কৰি আহিছিলে আৰু এইটোকে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বিশ্বত উপস্থাপন কৰিবলৈ সক্ষম হৈছে আৰু আজিৰ দিনত সমগ্ৰ ভাৰতীয় মানুহে লগতে বিশ্বৰ মানুহে সকলো যোগা প্ৰেক্টিচ কৰে আৰু সকলো বিচাৰে যে পৃথিৱীখন সুস্থ হৈ থাকক আমিও বিচাৰোঁ ভাৰতবৰ্ষৰ লগতে অসম আৰু বি টি আৰৰ সকলো বাসিন্দাই শাৰীৰিকভাৱে আৰু মানসিকভাৱে সুস্থ হৈ থাকক আৰু ইনাৰ এণ্ড আউটাৰ যিটো আমাৰ মানসিকতা আছে বা আমাৰ যিটো প্ৰক্ৰিয়া আছে এইটো সগা সদায় মানে ভাইব্ৰেণ্ট হৈ থাকক এইটো আমি বিচাৰোঁ আৰু সেইকাৰণে আজিৰ দিনত মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতবাসী আৰু বিশ্ববাসীক যোগা দিনৰ শুভেচ্ছা জনাইছোঁ আৰু বি টি আৰবাসীকো যোগা দিয়ে আমি শুভেচ্ছা জনাইছোঁ যে বি টি আৰবাসী আমাৰ সকলো বিভিন্ন প্ৰেছাৰত বিভিন্ন পৰিৱেশত যোৱা সময়ত থাকিব লগা হৈছে আৰু আজি যিহেতু এটা সুস্থ পৰিৱেশ আহিছে ইয়াত যোগা প্ৰেক্টিছৰ দ্বাৰা আমি আৰু সুস্থ হ'বলৈ পাৰোঁ আৰু সমাজখন আগলৈ লৈ যাব পাৰোঁ গতিকে মই সকলো শ্ৰেণীৰ ৰাইজক আজি ইণ্টাৰনেশ্যনেল ডে' অৱ যোগাৰ মই শুভেচ্ছা জনাইছোঁ